তো নমস্কাৰ গাইছ, মই বিক্ৰম। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বিক্ৰম অসম। তো টাইটেলখন মানে চাই নিশ্চয় গম পাইছে এইটো ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈ আছে। হয় গাইছ, এইটো ভিডিঅ'টো লং জামৰ ওপৰতে হ'বলৈ গৈ আছে। মানে বহুত ভাই মানে কমেণ্ট কৰি জনাই আছিলে মানে লং জামৰ ইম্প্ৰুভ হোৱা নাই দাদা, ভিডিঅ' বনাই দিব, লং জামৰ ইম্প্ৰুভ হোৱা নাই ভাইটি, ভিডিঅ' বনাই দিব বুলি বহুতে মানে কমেণ্ট কৰি জনাই আছিলে। তাৰ কাৰণে মানে এই ভিডিঅ'টো বনাই দিলোঁ, আপোনালোকৰ মানে কিবা এটা সহায় হ'ব বুলি ভিডিঅ'টো বনাই দিলোঁ। আৰু মানে মই যিখিনি জানো সেইখিনিহে মই ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম। তো মানে আৰু লং জাম্প বোলা বস্তুটো মানে একেদিনে অহা বস্তু নহয়। তো মাৰি থাকিব লাগিব, প্ৰেক্টিছ কৰি থাকিব লাগিব, তেতিয়া মানে নিজে নিজে ইম্প্ৰুভ হ'বলৈ ধৰিব লাহে লাহেকৈ। আৰু ফাৰ্ষ্ট মানে লং জাম্প মাৰিবলৈ হ'লে গাইছ 100 মিটাৰ স্পীডটো লাগিব আপোনালোকক, সেইটো মেইন। তো 100 মিটাৰ স্পীডটো নহ'লে আপোনালোকে লং জাম্প মানে মাৰিব নোৱাৰিব বুলি কোৱা নাই গাইছ। তো মাৰিব পাৰিব, কিন্তু ইমান দূৰ যাব নোৱাৰিব। 14 ফুট 15 ফুট এনেকুৱা যাবলৈ পাৰিব। মানে যেতিয়া লং জাম্পৰ স্পীড মানে যেতিয়া 100 মিটাৰ স্পীডটো আপোনালোকৰ আহিব না, তো তেতিয়া মানে লং জাম্পৰ স্পীডটো মানে ইম্প্ৰুভ হ'বলৈ ধৰিব। যেতিয়া মানে 100 মিটাৰ স্পীডটো মানে যেতিয়া আপোনালোকে স্পীডত মাৰিব পাৰিব, তেতিয়া মানে লং জাম্পটো ওপৰলৈ উৰিব পাৰিব। আৰু একচুৱেলি গাইছ, লং জাম্পত মানে 100 মিটাৰ স্পীডটো দি মানে টেক অফ ল'বলৈও জানিব লাগিব, টেক অফটোও মেইন। তো মানে কেনেকৈ মাৰিব লাগে, কি কৰিব লাগে আজি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু 100 মিটাৰ স্পীড কেনেকৈ বঢ়াব লাগে লং জাম্পৰ আৰু কেইটামান এক্সাৰচাইজো দিম আজি। তো চাই থাকিব ভিডিঅ'টো শেষলৈ। মানে ফাৰ্ষ্ট এক্সাৰচাইজটো দেখুৱাম লং জাম্পৰ। তো চাই থাকিব, কেনেকৈ এক্সাৰচাইজটো কৰিব লাগে মই দেখুৱাবলৈ চেষ্টা কৰিম। তো চাব। মানে ফাৰ্ষ্ট এক্সাৰচাইজটো মানে ভৰিৰ পাৱাৰৰ কাৰণে হয়। ভৰিৰ পাৱাৰ মানে আহিলে মানে লং জাম্পো মানে ইম্প্ৰুভ হ'ব অকণমান হ'লেও। তো মানে ভৰিৰ পাৱাৰ কৰিবৰ কাৰণে এই এক্সাৰচাইজটো কৰা হয়। ফাৰ্ষ্ট এক্সাৰচাইজটো ভৰিৰ পাৱাৰৰ কাৰণে দিবলৈ বিচাৰিম। তো চাই থাকিব, কেনেকৈ কৰিব লাগে দেখো। এনেকৈ লয়, এনেকৈ মাৰিব। তো এই এক্সাৰচাইজটো মানে 10 ছেকেণ্ডকৈ মানে 3টা মানে ছেট মাৰিবলৈ চাব। 3টা ছেট 10 ছেকেণ্ডকৈ মাৰিব। আৰু এবাৰ ছেকেণ্ড এক্সাৰচাইজটো দেখুৱাম। তো ছেকেণ্ড এক্সাৰচাইজটো এনেকৈ মাৰিব, মানে ছিংগল এক্সাম হয় এইটো। তো সেই এক্সাৰচাইজটো মানে 10 মিটাৰকৈ আপোনালোকে 3টা ছেট মাৰিব। এবাৰ থাৰ্ড এক্সাৰচাইজটো দিম। তো কেনেকৈ মাৰিব লাগে চাই থাকক। থাৰ্ড এক্সাৰচাইজটো এনেকৈ মাৰিব, মানে হাইনি হয় গাইছ। থাৰ্ড এক্সাৰচাইজটো এনেকৈ মাৰিব 10 ছেকেণ্ডকৈ মানে 3টা ছেট মাৰিব। তো গাইছ এতিয়া 4 নম্বৰ এক্সাৰচাইজটো দেখুৱাম। তো চাই থাকিব 4 নম্বৰ এক্সাৰচাইজটো। তো 4 নম্বৰ এক্সাৰচাইজটো এনেকৈ মাৰিব। এইটো মানে 10টাকৈ মানে 3টা ছেট মাৰিবলৈ চাব। এতিয়া মানে 5 নম্বৰ এক্সাৰচাইজটো দেখুৱাম, কেনেকৈ মাৰিব লাগে আপোনালোকে চাই থাকিব, দেখুৱাবলৈ চেষ্টা কৰিম। তো সেই এক্সাৰচাইজটো মানে আপোনালোকে 10 মিটাৰকৈ 3টা ছেট মাৰিব। তো এতিয়া 6 নম্বৰ এক্সাৰচাইজটো দেখুৱাম। তো গাইছ এইটো মানে 6 নম্বৰ এক্সাৰচাইজটো হয়। তো এইটো মানে 100 মিটাৰ স্পীডৰ কাৰণে এই এক্সাৰচাইজটো কৰা হয়। তো আপোনালোকে মানে এনেকুৱা টায়াৰ মানে এটা ল'ব, লৈ মানে আপোনালোকে 100 মিটাৰ মানে স্পীড মানে 100 মিটাৰ ইমান দৌৰিব নালাগে, 50 মিটাৰকৈ মানে 3টা ছেট মাৰিব। যিমান স্পীড পাৰে গাইছ, আপোনালোকৰ বডিত মানে যিমান জ্বৰ আছে সিমান জ্বৰ মানে দি মানে 50 মিটাৰ দৌৰিবলৈ চাব। মই এক্সাৰচাইজটো দেখুৱাবলৈ চেষ্টা কৰিম। তো গাইছ লং জাম্পত মানে মেইন 100 মিটাৰ ৰানিংটোৱে হয়। তো 100 মিটাৰ ৰানিংটো আহিলে মানে আপোনালোকে অকণমান হ'লেও ইম্প্ৰুভ হ'ব লং জাম্পত। তো 100 মিটাৰ স্পীডৰ কাৰণে এই এক্সাৰচাইজটো কৰিব পাৰে। মানে আপোনালোকে ৱেট বস্তু মানে বান্ধি লৈ মানে 100 মিটাৰ স্পীডটো মাৰিবলৈ চাব। 100 মিটাৰ নালাগে গাইছ, 50 মিটাৰমান দৌৰিব। যিমান স্পীড পাৰে সিমান স্পীড মানে 50 মিটাৰমান দৌৰিবলৈ চাব। সেইটো দেখুৱাম। তো চাই থাকিব 7 নম্বৰ এক্সাৰচাইজটো।
তো এই এক্সাৰচাইজটো গাইছ 10টা তিনিটা সেট মাৰিব মানে প্ৰত্যেকটা এক্সাৰচাইজে মানে তিনিটা সেট মাৰিব মই এটা সেট দেখুৱাই দি গৈ আছোঁ আপোনালোকক তো আপোনালোকে তিনিটা সেট মাৰিব এতিয়া মানে 8 নম্বৰ এক্সাৰচাইজটো দেখুৱাম তো এই এক্সাৰচাইজটো 10টা তিনিটা সেট মাৰিব তো এতিয়া মানে 9 নম্বৰ এক্সাৰচাইজটো দেখুৱাম 9 নম্বৰ এক্সাৰচাইজটো চাব কেনেকৈ মাৰিব লাগে নম্বৰ এক্সাৰচাইজটো এনেকৈ মাৰিব এতিয়া 10 নম্বৰ এক্সাৰচাইজটো দেখুৱাম মোৰ 11 নম্বৰ এক্সাৰচাইজটো দেখুৱাম তো চাই থাকিব